কারণ আজিৰ পৰা আমাৰ অনুষ্ঠানবোৰ আৰম্ভ হৈছে আসলে আজি প্ৰি বিহু সেলিব্ৰেচন আছিল একেদিন তোমাৰ এখন সিৰিয়েল চলি আছে ফাগুন চাই থকা মানুহে বাউলি ফাগুন ৰেঙনি চেনেলত সন্ধিয়া 7:30 বজাৰ পৰা দিয়ে নৰ্থ ইষ্টৰ ষ্টুডেণ্টখিনিয়ে এই কালচাৰটো আমাৰ আপোন কৰি লওক আমাৰ এগৰাকী প্ৰতিষ্ঠিত গীতিকাৰ সুৰকাৰ সংগীত পৰিচালক কণ্ঠশিল্পী মানে যি আছে সকলোখিনি বৰ্তমান বিহুৰ বতৰ চলি আছে আৰু বিহুৰ বতৰত মই উপস্থিত আছোঁ গুৱাহাটীৰ ৰাজগড়ৰ প্ৰজ্ঞা একাডেমীত আৰু প্ৰজ্ঞা একাডেমীত তেওঁলোকে বাৰ্ষিক উৎসৱ বিহুৰ বাৰ্ষিক উৎসৱ প্ৰতি বছৰে উদযাপন কৰি আহিছে এই একাডেমীত আৰু আজিও তেওঁলোকে দিনজোৰা কাৰ্যসূচীৰে বিভিন্ন ধৰণৰ অনুষ্ঠান ইয়াত আয়োজন কৰিছে মই সবিশেষ সকলোখিনি আপোনালোকক জনাই আছোঁ ভিতৰত সাংস্কৃতিক অনুষ্ঠান চলি আছে লগতে মোৰ লগত আছে এই প্ৰজ্ঞা একাডেমীৰ ছাৰ বাইদেউসকল আছে তেওঁলোকৰ পৰাও চমুকৈ আপোনালোকক এই অনুষ্ঠানটোৰ ওপৰত কিছু মতামত আপোনালোকক শুনাব বিচাৰিছোঁ চ' ভিডিঅ'টো চাই থাকিব দাদা প্ৰথম আপোনাৰ নামটো ক'ব হয় মই ডক্টৰ যুগল গগৈ হয় প্ৰজ্ঞা একাডেমী ৰাজগড় যি অৱস্থিত প্ৰজ্ঞা একাডেমী তাৰ মই ডাইৰেক্টৰ হয় একচুৱেলি আমাৰ আজি প্ৰি বিহু চেলিব্ৰেশ্যন চলি আছে যিটো আমি বহাগী মেলা বুলি কওঁ আমি প্ৰতি বছৰে এইটো অনুষ্ঠান কৰোঁ তাতে আমাৰ ছাত্ৰ ছাত্ৰীবিলাকে আপোনাৰ এনেকুৱা বিহু আমাৰ বিহু নাচে বা তেওঁলোকৰ যিটো আমাৰ গোটেই নৰ্থ ইষ্টৰ পৰা আমাৰ ষ্টুডেণ্ট আছে চ' তেওঁলোকে নিজৰ কালচাৰ যিটো হয় তেওঁলোকে পাৰফৰ্ম কৰে চ' আমাৰ শৈলেন গগৈ তেখেতৰ আজি গ্ৰুপটো ইয়াতে আহি পিনি তেওঁলোকে আপোনাৰ ফিউজন পাৰফৰ্ম কৰি গ'ল লগতে আমাৰ এতিয়া কুমাৰেশ কৌশিক তেখেতে গান গাই আছে লগতে আমাৰ শিল্পীশিখা আছে তেওঁলোকে পাৰফৰ্ম কৰিলে আৰু আমাৰ অনাবিল আমাৰ মহন্ত তেওঁ ইয়াতে অনুষ্ঠানত আজি উপস্থিত আছিলে আমাৰ লগত উপস্থিত আছে এই প্ৰজ্ঞা একাডেমীৰ বাইদেউ মানে প্ৰিন্সিপাল তেখেতৰ পৰাও কিছু মতামত আপোনালোকক জনাব বিচাৰিছোঁ বাইদেউ প্ৰথম নামটো নমস্কাৰ পোনপ্ৰথমবাৰ সকলোকে ৰঙালী বিহুৰ শুভকামনা আৰু লগতে আজি যিহেতু গম পাইছে আপোনালোকে আমি এটা প্ৰি বিহু চেলিব্ৰেশ্যন কৰিছোঁ আৰু প্ৰত্যেক বছৰে কৰোঁ এইটো আমি আৰু ভাল লাগে বিভিন্ন জেগাৰ বিভিন্ন ষ্টেটৰ আমাৰ ষ্টুডেণ্টখিনিয়ে খুব মানে একেলগে মিলিজুলি অনুষ্ঠান পাৰফৰ্ম কৰে আৰু বিভিন্ন আপোনালোকে দেখাই পাইছে নিশ্চয় নৃত্য গীতৰ মাজেৰে খুব ভাল লাগে অনুষ্ঠানটো আৰু বাকী সেই কিমান বছৰ পুৰণি একাডেমীখন এইটো আমাৰ ইনষ্টিটিউশ্যন আপোনাৰ এতিয়া 11 ইয়াৰ্ছ ৰানিং হয় 11 বছৰ হৈ গ'ল আপোনাৰ মিডিয়াম ইংৰাজী নে হয় আমাৰ ইংৰাজী মিডিয়ামেই হয় মিডিয়াম আমাৰ অসমীয়া আমি একচুৱেলি আমাৰ কলেজত প্ৰজ্ঞা একাডেমীখন বি এড কলেজ হয় বি এড এম এড আৰু ডি এল এডৰ হয় লগতে আমাৰ তাতে কি হয় আপোনাৰ ডিষ্টেঞ্চত আপোনাৰ বি এ এম এ কৰিব পাৰে আৰু নতুনকৈ আমি এখন ফাৰ্মাচী কলেজ ষ্টাৰ্ট কৰিছোঁ গণপতি ফাৰ্মাচী কলেজ বুলি চ' তাতে ডিপ্ল'মা ইন ফাৰ্মাচী কৰ্ছ আমি 60 ছিটৰ কাৰণে আমি এলটমেণ্ট পাইছোঁ ফাৰ্মাচী কাউঞ্চিল অফ ইণ্ডিয়াৰ পৰা সেইটো কিমানমান ষ্টুডেণ্ট আছে আমাৰ অভাৰঅল 500+ ষ্টুডেণ্ট আছে আমাৰ গোটেই কৰ্ছ মিলি 500+ অসমৰ বিভিন্ন ঠাইৰ পৰা অঁ অসমৰ অকল অসমৰ নহয় আমাৰ অভাৰঅল নৰ্থ ইষ্টৰ পৰা আছে আমাৰ মেঘালয় অৰুণাচল মিজোৰাম মণিপুৰ নাগালেণ্ডকে ধৰি আমাৰ গোটেই নৰ্থ ইষ্টৰ ষ্টুডেণ্ট আছে আমাৰ তাতে অসম বাইদেউ শেষত কি ক'ব কি ক'ব বাকী সেই আমাৰ যিহেতু গম পালে অকল অসমৰে নহয় বিভিন্ন জেগাৰ পৰা আমাৰ ইয়াত ষ্টুডেণ্ট আহে পঢ়ি আছে আৰু এইটো আমাৰ এটা কালচাৰেল ইউনিটি মই ভাবোঁ নৰ্থ ইষ্টৰ বিভিন্ন কালচাৰ লৈ আহি আমিও আমাৰ অসমৰ এটা টেষ্ট এটা দিব বিচাৰোঁ হয় হয় একচুৱেলি চাওক বিহুটো আমাৰতো সকলোৰে প্ৰিয় আৰু অসমীয়া হিচাপে আমাৰ মনে প্ৰাণে আমি বিহু চেলিব্ৰেট কৰোঁ কিন্তু এইটো অসমৰনো বিহুটোনো কি এইটো বস্তু যাতে বিভিন্ন জেগাত গম পাওক আমাৰ গোটেই এণ্টায়াৰ নৰ্থ ইষ্টৰ ষ্টুডেণ্টখিনিয়ে এই কালচাৰটো আমাৰ আপোন কৰি লওক তেওঁলোকেও খুব ভালকৈ অনুষ্ঠান পাৰফৰ্ম কৰিছে বিহু নাচিছে তেওঁলোকে কিন্তু ভাল লাগে এটা কালচাৰেল ফিউজন হিচাপে আৰু আমাৰো কিছু লৈ যায় তেওঁলোকে কালচাৰেল আৰু আমিও নিশ্চয় তেওঁলোকৰ ট্ৰাইবছৰ তেওঁলোকৰ কালচাৰ আমি শিকি আছোঁ তো এইটো এটা খুব ভাল অনুষ্ঠান পুৰণি অ'কে ধন্যবাদ থাকিল মই আপোনালোকক জনাব বিচাৰিছোঁ মোৰ লগত আছে অসমৰ এগৰাকী চিনাকি মুখ অভিনেতা সকলোৱে চিনি পায় আৰু টিভিত অলৰেডি দেখি আছে তেখেতৰ বহুকেইখন চিৰিয়েল অলৰেডি প্লে হৈ আছে অনাবিল মহন্ত নামটো হয়নে হয় হয় কি ক'ব এই মুহূৰ্তত এই মুহূৰ্তত মানে আচলতে এইটো খুব এটা ভাল লগা পৰিৱেশ এটা সৃষ্টি হৈছে প্ৰজ্ঞা একাডেমী তৰফৰ পৰা ইয়াত মানে অকল আমাৰ অসমৰ বুলি নহয় তেখেতলোকে অলৰেডি কৈছে যে নৰ্থ ইষ্টৰ আমাৰ আটাইকেইখন ষ্টেটৰে ষ্টুডেণ্টছ ইয়াত আছে গতিকে ইয়াত এই বিহু বুলি ইয়াত আজি গোট খাওঁতে কি হৈছে আমি নৰ্থ ইষ্টৰ গোটেইখিনি ষ্টেটৰ কালচাৰ আমি দেখিবলৈ পাইছোঁ ইয়াত এটা কালচাৰেল এটা আদান প্ৰদান হৈছে বুলি ক'ব পাৰি আৰু যিটো মানে আমাৰ বৰ অসম আগতে যিখন বৰ অসম আছিলে আজি বৰ অসমৰ ছবিখন যে ইয়াত মই দেখা পাইছোঁ এনেকুৱা যে কাৰণ আমাৰ আজি অৰুণাচল মেঘালয় মিজোৰামৰ পৰা আৰম্ভ কৰি গোটেইখিনি ষ্টুডেণ্টছ ইয়াত গোট খাইছে তেওঁলোকে নিজৰ কালচাৰখিনি দেখুৱাইছে
আর লগতে অকল সেখিনি নহয় তেওঁলোকে ইয়াতে বিভিন্ন ধরনের আপনার নাটকও করেছে, ইয়াত অভিনয় করেছে, আপনার বিভিন্ন অকল পড়াশোনার ক্ষেত্রতে নহয় কালচারেলি বা অন্য এইবিল একটিভিটিরে মানে যথেষ্ট আগবাড়া এখানে মানে ইয়াত দেখবলে পাইছো আর খুব ভালো একটা পরিবেশ। আপনার কাম ঠিক চলি আছে? মো কাম ঠিক চলি আছে, শুটিং চলি আছে। আমার দর্শকসকলক কি কবা এই মুহূর্তে? দর্শকসক এটা কম যে মোর বর্তমান এখন সিরিয়াল চলি আছে বাউলি ফাগুন রেঙনি চ্যানেলত সন্ধ্যা 7:30 বজারপা দিয়ে, আপনাদের চাওক আর ভাল পাব আশা রাখিছো। ওকে, ধন্যবাদ, পিছলে নিশ্চয় লগ পাম। নিশ্চয়। আর মই এই অনুষ্ঠানটোর সম্পর্কীয় সকলখিনি অনুষ্ঠান দেখাই যাম, আমার কুমারেশ কৌশিকও আছে, শিল্পী শিক্ষা তালুকদারও আছে, মঞ্চত সংগীত পরিবেশন করে আছে, সহিতেও মই কিছু বার্তালাপ করি। আপনাদের চাই থাকিব CMC মিউজিক এন্ড ড্রামা ইউটিউব চ্যানেল। এনেকৈ গুৱাহাটীৰ ৰাজগড়স্থিত প্ৰজ্ঞা একাডেমীৰ বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচীৰে সামৰণিৰ ফালে আগবাঢ়ে আৰু সামৰণিৰ অনুষ্ঠানত সংগীত পৰিৱেশন কৰে কুমাৰেশ কৌশিকৰ লগতে শিল্পী শিখা তালুকদাৰে। অনুষ্ঠান চলি থকাৰ মাজতে দুয়োগৰাকী শিল্পীৰ সৈতে হোৱা কিছু বাৰ্তালাপৰ দৃশ্যাংশ আমি আপোনালোকক শুনাব বিচাৰিছোঁ। তো চাই থাকিব আমাৰ এই স্পেচিয়েল অনুষ্ঠানটো। এইবার মই লগ পালো আমার সকলের চিনাকি কুমারেশ কৌশিক, আপনাদের আর কোয়ার প্রয়োজন নাই। কুমারেশ কৌশিক এগারী প্রতিষ্ঠিত গীতিকার, সুরকার, সংগীত পরিচালক, কণ্ঠশিল্পী, মানে যাচ্ছে সকলখিন। কুমারেশে ইয়াত মানে বিশিষ্ট কণ্ঠশিল্পী হিসাবে ইয়াত সংগীত পরিবেশনের আহিছিলে আর মই লগ পালো আর চমুকি তোর একটা মতামত নব বিচারিছো, কি কবা এই মুহূর্তে? এই মুহূর্তে কি কম, আমার রঙালী বিহু আমার আগন্তুক আহি আছে, গতি CMC ড্রামার তরফের পর রঙালী বিহুর আন্তরিক অভিনন্দন জানাইছো সমূহ দর্শকলৈ। আৰু মঞ্জিত দাকো অশেষ, আমাৰ CMC আমাৰ যিটো সত্বাধিকাৰী তেখেতকো ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি ইয়াত আহি উপস্থিত হোৱাৰ বাবে। আমাৰ আজি প্ৰজ্ঞা একাডেমীৰ পৰা প্ৰি ভিউ চেলিব্ৰেশ্যন হৈ আছে আজি গুৱাহাটী চানমাৰী তীৰ্থনাথ শৰ্মা ভৱনত। আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধাৰ যুগল গগৈ তত্ত্বাৱধানত গোটেইখিনি হৈ আছে আৰু আজি তেখেতে আজি মোক আৰু শিল্পী শিখা তালুকদাৰক নিমন্ত্ৰণ কৰিছে আজি সংগীতৰ শৰাই আগবঢ়োৱাৰ বাবে। আজি প্ৰি ভিউ চেলিব্ৰেশ্যন চলি আছে, গতিকে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা আটাইকে দিলোঁ আৰু বছৰটো সকলোৰে ভালে ভালে যাওক তাকে কামনা কৰিছোঁ। আৰু এটা কথা সুধিব বিচাৰিছোঁ, মানে বিহুৰ কাৰণে প্ৰস্তুতি কেনে চলিছে? বিহুৰ প্ৰস্তুতি ঠিকে চলি আছে, ৰিহাৰ্চেলবিলাক হৈ আছে। মানে আপনাদের যদি প্রোগ্রামের কারণে লাগে কুমারেশ কৌশিকক পাই যাব, কন্টাক্ট নাম্বারটা দিয়ে ভাল নাকি? হবো, কন্টাক্ট নাম্বার বলে কথা নাই আর মঞ্জিত দাক আমার CMC মিউজিক এন্ড ড্রামার সাথে যোগাযোগ করলে কুমারেশ কৌশিকক পাব, যে কোনো মঞ্চত পাব। আর শেষত কি কবা? শেষত কি কম, সকলে শুভেচ্ছা দিলো, আপনাদের বহুত বহুত ধন্যবাদ আহি উপস্থিত ইয়াত হওয়ার বাবে। তো সকলে চাই থাকো CMC ড্রামা, সাবস্ক্রাইব করো, ফলো করো, শেয়ার করো। থ্যাংক ইউ সো মাচ। বহুকেইটা গান অলরেডি রিলিজ পাইছে, বৰদৈচিলা পালে আর কি পালে, দুটামান বৰদৈচিলা পালে, দেহিটি বাখৰ বুলি গীত এটিও পালে আৰু হাইমুৰ কলিজা বুলি গীত এটিও পালে আৰু ভালে কেইটা গীতে পালে একেলগে রিলিজ আহিবলগা আৰু আহিবলগা আছে ভালে। জুবিনদাৰ গীত আছে, আশ্চর্যদাৰ গীত এটি আছে, মন্তুমণি আৰু কিমি বিশ্বৰ আছে, এনেকুৱা ভাল ভাল গীত আছে কিছুমান। বিহুৰ পিছত কৰিম, এতিয়া মানে সময়টো অকণমান হৈ গ'ল। বৰদৈচিলাটো আমাৰ অসীম আৰু বিজুৱে গাইছে, দেহিটি বাখৰ নিকিতা নিজমে গাইছে, হাইমুৰ কলিজা আমাৰ প্ৰিয়ংকা বা আৰু মৃগেন বৰ্ণিলে গাইছে, আমাৰ পাটাচাৰ কুচি পাঠশালা বাবে আমাৰ এইখিনি আৰ্টিষ্টখিনিয়ে গাইছে। গতিকে গানবিলাক চাওক, বিহু বৰদৈচিলাটো বিহু গীত, মই নিজে এইবাৰ প্ৰথমবাৰ বিহু গীত কৰিছোঁ। ধন্যবাদ, গতিকে চাওক, শ্বেয়াৰ কৰক আৰু ৰিল চিল বনাওক, তেতিয়া ভাইৰেল হ'ব আৰু কিছু। ওকে, থ্যাংক ইউ, লগ পাম। থ্যাংক ইউ সো মাচ, থ্যাংক ইউ। আর মানে মই শেষত লগ পালো শিল্পী শিখাক, মানে এই বিশেষ অনুষ্ঠানটো সংগীত পরিবেশনের বাবে আহিছে শিল্পী শিখাও আর মানে ঘামি জামি আহিছে একদম অবস্থা বেয়া, গাই আহিছো, গীত গাই আহিছো, এই কারণে মঞ্চের তলত যেটা আহিছো ঘামি জামি আহিছো একেবারে, মানে প্রোগ্রাম করে আছে মই অলপমান মাতি দিছো। তো কেনে বিহুর প্রস্তুতি? খুব ধুনিয়া চলি আছে আমার, আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব যাতে আমাৰ বিহু সুকলমে যায়, কাৰণ আজিৰ পৰা আমাৰ অনুষ্ঠানবোৰ আৰম্ভ হৈছে। আচলতে আজি প্ৰি বিহু চেলিব্ৰেশ্যন আছিল, এইকেইদিন আমাৰ 2-3 দিন প্ৰি বিহু চেলিব্ৰেশ্যন হ'ব, তাৰপিছত আমি বিহুৰ যাত্ৰা আৰম্ভ কৰিম। আপোনালোক সকলোৱে আমাক আশীৰ্বাদ কৰিব যাতে আমাৰ এই যাত্ৰা শুভ হয় আৰু সকলোকে আপোনাৰ চেনেলৰ জৰিয়তে ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। আশা কৰোঁ সকলোৰে দিনবোৰ ভালে যাওক। বিহুৰ আমাৰ আছে 1 তাৰিখৰ পৰা আমাৰ বিহুৰ প্ৰগ্ৰামবোৰ আৰম্ভ হ'ব আৰু এইকেইদিনটো ক'লো প্ৰি বিহু চেলিব্ৰেশ্যন আছে, গতিকে আপোনালোক সকলোৱে আশীৰ্বাদ কৰিব। হৈ আছে তেনেকুৱাহে আৰু।
তাৰমানে শিল্পীশিখাৰ অনুষ্ঠান মানে এটা মানে ব্যতিক্ৰমী অনুষ্ঠান মই আগতে বহুকেইখন চাইছোঁ আৰু আপোনালোকে চাব আৰু বিহুটো একদম জোৰদাৰ ৰেডি আছে তো আপোনালোকে লাগিলে আমাৰ সৈতে কণ্টেক্ট কৰিব পাৰিব তো বেছি নহ'ব তো প্ৰগ্ৰাম ৰাণী চলি আছে তো বাই বাই ধন্যবাদ